কালৰো কাল বিপৰীত কাল, এইবাৰ চোৰে হাত দিলে ছোৱালীৰ মাল। গাইজ মই বেয়া কথা কোৱা নাই কিন্তু দেই, চাই লওকচোন বাৰু ভিডিঅ'টো, তাৰ পাছত বুজি পাব যে মই যে বেয়া বেয়া কথা কোৱা নাই বুলি। আমাৰ ভুল হৈছে, ভুল হৈছে, আমাৰ ভুল হৈছে, ক্ষমা কৰি দে গাইজ। জীয়াই থকা সময়তো আপোনালোকে বিভিন্ন ধৰণৰ চোৰ দেখিছে, আজি আপোনালোকৰ আগত এনেকুৱা এটা চোৰৰ বিষয়ে ক'ম, আজিলৈকে তেনেকুৱা ধৰণৰ চোৰ আপুনি দেখা নাই নে কেতিয়াবা শুনি পাইছে। চোৰ বুলি ক'লেতো বহুত চোৰ আছে, যেনে ধৰক গৰু চোৰ, ছাগলী চোৰ, ঘৰৰ সা সম্পত্তি চোৰ, আ অলংকাৰ চোৰ, ঘৰৰ টকা পইচা চোৰ, বিভিন্ন ধৰণৰ আপুনি চোৰ দেখি পাইছে। কিন্তু আজি এনেকুৱা এটা চোৰৰ কথা ক'ম, এনেকুৱা এটা চোৰৰ বিষয়ে মই ক'ম আপোনালোকক, তেনেকুৱা ধৰণৰ চোৰ আজিলৈকে আপুনি দেখি পোৱা নাই। এইটো ঘটনা হৈছে আপোনাৰ যোৱাকালি তেজপুৰত, তেজপুৰ এটা ছাত্ৰীনিবাসত এটা চোৰ সোমাইছে। এই চোৰটো সাংঘাতিক বস্তু চোৰ কৰে, আচৰিত পাব তাৰমানে আপুনি, সাংঘাতিক বস্তু সাংঘাতিক ধৰণেৰে বস্তু চোৰ কৰে। কেনেকৈ কৰে, কেনেকৈ কৰিছিল, কি কৰিছিল, কাপোৰ নিছে, কিমান কাপোৰ, এই ইহঁতৰ চাইড, এই ঘৰটোৰ চাইডতো ঢেৰ পেণ্ট, কি কি পৰি আছে ঠিক নাই, মানে কাপোৰ, ছোৱালী মানুহৰ কাপোৰ নিয়ে, ছোৱালী মানুহৰ কাপোৰ নিয়ে, ছোৱালী মানুহৰ কাপোৰ নিছে। তোমাৰ নাম কি? মোৰ নাম হিমাংশু কলিতা, মোৰ নাম হিমাংশু কলিতা। নামটো শুনিলে নে গাইজ, এইজন হৈ গ'ল হুমাংশুনে সুমাংশুনে কলিতা লিখে বোলে। সেইজনে কালি তেজপুৰৰ এটা ছাত্ৰীনিবাসত সোমাই কি বস্তু চুৰ কৰিলে আপুনি জানেনে? ছোৱালী মানুহৰ কাপোৰ কানি, বস্ত্ৰ। এতিয়া প্ৰশ্ন হ'ল, ছোৱালী মানুহৰ কাপোৰ কানিনো কি দৰকাৰত চুৰ কৰিলে হুমাংশু সুমাংশুৱে? বাৰু যিমানে যিয়ে নহওক হুমাংশু, চেলুট কৰিছোঁ তোমাক, চেলুট কৰিছোঁ তোমাক, মানিব লাগিব তোমাকো, সাহস আছে তোমাৰ, চুৰ কৰিবলৈ গৈছা ছোৱালী নিবাসত, ছোৱালী হোষ্টেলত সোমাই চুৰ কৰিব পৰা দিমাগ লাগিব আৰু সাহস লাগিব, এইখন লাগিব, তোমাৰ এইখন আছে, কিন্তু বহুত ডাঙৰ ভুল কাম এটা কৰিলা, ছোৱালী কাপোৰনো চুৰ কৰিবলৈ যায় নেকি, হে, ছোৱালী কাপোৰ চুৰ কৰিবলৈহে গ'লিগৈ নি তাত, সেইটো সাহসটোত একেবাৰে তোক মই জিৰ' নাম্বাৰ দি দিমগৈ নহয় এতিয়া। এই বুৰ্বক, তই চুৰ কৰিব লাগিছিলে ছোৱালীৰ অন্তৰখন, ছোৱালীৰ অন্তৰখন তই যদি চুৰ কৰা হ'লে তোক মই 100ৰ ওপৰত 100 নালাগে, 100/2 কৰিলোহেঁতেন তোক মই, কিন্তু এইটো কাম কৰি পেলাই তই একদম মতা মানুহখিনি তোৰ নাক কাণ কাটি দিলি আৰু, ল'ৰা মানুহৰ এইটো যে নাকটো বৰবাদ কৰি দিলি তই, গম পালিনে? সেইটো কাৰণে তোক মই 0 দিছোঁ, তই কলংক সানিলি আমাৰ, গম পাইছনে? ল'ৰা নামত তই কলংক সানিলি, একেচৰে তোৰ দাড়ি চব শুকাই যাব, গম পালিনে? আজিৰ পৰা কৰিবি, মই যাম এইবাৰ পৰা তোক ধৰিবলৈ, মই যাম এইবাৰ। CCTV ফুটেজতো ধৰা পৰিছে, আৰু মানুহজন একেবাৰে নিচাশক্ত, ভেকচন ধৰিছেনে কিয়ে নে নাজানো, চোৰৰতো বহুত টেলেণ্ট থাকে ন, ধৰা পৰি দিয়াৰ লগে লগে বিভিন্ন ধৰণৰ ভেকচন ধৰি দিয়ে। আমাৰ ভুল হৈছে, ভুল হৈছে, আমাৰ ভুল হৈছে, ক্ষমা কৰি দে। গতিকে এনেকুৱা ধৰণৰ কিমান চোৰ, কেনেকুৱা ধৰণৰ আচৰিত আচৰিত ধৰণৰ মানুহ ওলাব লৈছে এখন অসমত, মানে ভাবি পাৰাপাৰ নাপাওঁ তাৰমানে। চোৰ বুলি ক'লেতো আপোনাৰ কোনোবাই টকা পইচা চুৰ কৰিছে, গৰু ছাগলী চুৰ কৰিছে, এইবোৰ শুনিবলৈ ভাল যে কিবা তাত অভাৱ হৈছে, সেই অভাৱৰ কাৰণে চুৰ কৰিবলৈ আগবাঢ়িছে, কিন্তু এইটো কেনেকুৱা ধৰণৰ চুৰ, কাপোৰ কানি চুৰ কৰি লৈ যায় ছোৱালী মানুহৰ? বাৰু যিমানে যিয়ে নহওক গাইজ, আন্ধাৰো হৈ আহিছে আৰু আমাৰ ঘৰৰ দৰ্জা খিৰিকীবোৰ বৰ ঠিক ঠাক নহয়, চুৰ আহিব পাৰে, যাওঁগৈ আৰু, বাই বাই।